প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ তোমালোকে চাই আছা শিক্ষাৰ্থী চেনেলৰ জৰিয়তে দশমিক পদ্ধতিৰ সংখ্যা আৰু ৰোমান সংখ্যা নামৰ পাঠটোৰ আলোচনা তোমালোকে চতুৰ্থ শ্ৰেণীত দশমিক পদ্ধতিৰ সংখ্যাবোৰৰ বিষয়ে কিছু শিকি আহিছিলা ভাৰতীয় সংখ্যাকমান পদ্ধতি আন্তৰ্জাতিক সংখ্যকমান পদ্ধতিৰ বিষয়ে এতিয়া আমি ইয়াত তাৰ এক পুনৰ আলোচনা আগবঢ়াম তোমালোকে পাঠটোৰ আলোচনাৰ শেষলৈকে যুক্ত হৈ থাকিবা এই দশমী পদ্ধতিৰ সংখ্যাবোৰক হিন্দু আৰৱ্য পদ্ধতি বা চমুকৈ আৰৱীয় সংখ্যা পদ্ধতি বুলি কোৱা হয় আৰু দশমিক পদ্ধতিৰ সংখ্যা লিখিবলৈ দহটা প্ৰতীক বা চিহ্ন ব্যৱহাৰ কৰা হয় জিৰ'ৰ পৰা নাইনলৈকে জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট আৰু নাইন আৰু এইকেইটাক একেলগে কি বুলি কোৱা হয় প্ৰতিটোকে একাপ অংক বুলি কোৱা হয় ইংৰাজীত ডিজিট বুলি কোৱা হয় এইখিনি কথা আমি আগতে পাইছোঁ তাৰপিছত আৰু এটা কথা পাইছিলোঁ যে অংকৰ নিজা মান আৰু স্থান মান এটা অংকৰ নিজা মান আৰু স্থান মান থাকে ধৰা হ'ল আমি ইয়াতে এটা সংখ্যা লৈছোঁ এই সংখ্যাটোত তিনি অংকটোৰ নিজা মান তিনি অৰ্থাৎ তিনিৰ নিজা মানটো হৈছে তিনি আৰু স্থানমান কিমান হ'ব তিনি দহ তিনি দশক হয়নে দশক হৈছে ইয়াৰ স্থানমান এই দশকৰ ঘৰত আছে গতিকে তিনি দহ হৈছে ইয়াৰ স্থানমান আৰু নিজামান হৈছে তিনি তাৰপিছত আকৌ এই সংখ্যাটোত চোৱা এই সংখ্যাটোত তিনি নিজামান তিনি আৰু স্থানমান হৈছে শতক একক দশক শতক তিনিশ হ'ব ভাৰতীয় পদ্ধতিত পৰ্যায় চাৰিটা থাকে একক হাজাৰ লাখ আৰু গোটেই এই চাৰিটা পৰ্যায়ত আমি এই সংখ্যাবোৰ লিখিম ঠিক একদৰে আন্তৰ্জাতিক পদ্ধতিত চাৰিটা পৰ্যায় থাকিব আন্তৰ্জাতিক পদ্ধতিটো চাৰিটা পৰ্যায়ত কি কি থাকিব একক পৰ্যায় থাকিব হাজাৰ পৰ্যায় থাকিব মিলিয়ন থাকিব বিলিয়ন থাকিব একক পৰ্যায়ত কি কি থাকে একক দহক শতক এই তিনিটা হাজাৰত থাকে হাজাৰ অযুত দহ হাজাৰ অযুত বা দহ হাজাৰ আৰু লাভ বা এশ হাজাৰ এই তিনিটা স্থান থাকে মিলিয়ন পৰ্যায়ত থাকে নিযুত বা মিলিয়ন কোটি বা দহ মিলিয়ন আৰু দহ কোটি বা এশ মিলিয়ন আৰু বিলিয়ন পৰ্যায়ত থাকিব এশ কোটি বা বিলিয়ন এহেজাৰ কোটি বা দহ বিলিয়ন আৰু দহ হাজাৰ কোটি বা এশ বিলিয়ন এই স্থানবোৰ তাৰ বাওঁফালৰ স্থানবোৰ থাকে এতিয়া বিলিয়নৰ পিছত তোমালোকে আকৌ পিছত ট্ৰিলিয়নৰ বিষয়ে পাবা সেইবিলাকৰ কথা ইয়াত উল্লেখ কৰা নাই কাৰণ এতিয়া তোমালোক পঞ্চম শ্ৰেণীত পঢ়ি আছা ওপৰ শ্ৰেণীত গ'লে সেই বিষয়ে পাবা এতিয়া ভাৰতীয় পদ্ধতি আৰু আন্তৰ্জাতিক পদ্ধতিত সংখ্যাবোৰ লিখা কেনেকৈ হয় সেইবোৰ এটালিকা দিয়া আছে তোমালোকে চাই ল'বা এই এককৰ ঘৰত একক দশক শতক তিনিটা পৰ্যায় আছে হাজাৰ এইটো ভাৰতীয় পদ্ধতিৰ ক্ষেত্ৰত হাজাৰৰ ক্ষেত্ৰত আছে হাজাৰ আৰু অযুত বা দহ হাজাৰ লাখৰ ক্ষেত্ৰত লাখ বা লাখ আৰু নিযুত বা দহ লাখ কোটিৰ ক্ষেত্ৰত কোটি আৰু দহ কোটি এনেকৈ আমি ভাগ কৰি ল'ব পাৰোঁ আৰু তাতে আমি সংখ্যাবোৰ লিখিছোঁ আন্তৰ্জাতিক পদ্ধতিত আকৌ কি হৈছে চাৰিটা পৰ্যায় থাকে চাৰিটা পৰ্যায়ত আমি ভাগ কৰিছোঁ এতিয়া এককত কি কি থাকিব একক দহশতক থাকিব হাজাৰত থাকিব হাজাৰ দহ হাজাৰ এশ হাজাৰ মিলিয়নত থাকিব মিলিয়ন দহ মিলিয়ন এশ মিলিয়ন আৰু বিলিয়নত থাকিব বিলিয়ন দহ বিলিয়ন আৰু এশ বিলিয়ন আৰু ঠিক তেনেকৈ এটা সংখ্যাবোৰ আমি উপস্থাপন কৰিছোঁ ইয়াত তোমালোকে এই তালিকা দুখন পঢ়ি চালে বুজি পাবা তাৰপিছত কিছুমান মনত ৰাখিবলগীয়া কথা হৈছে দহ লাখত এক বিলিয়ন এক মিলিয়ন হয় এক কোটিত দহ বিলি মিলিয়ন হয় দহ কোটিত এশ মিলিয়ন হয় আৰু এশ কোটিত এক বিলিয়ন হয় এহ এক হাজাৰ হাজাৰত এক মিলিয়ন হয় আৰু এহাজাৰ মিলিয়নত এক বিলিয়ন হয় এতিয়া বক্সত যিবোৰ কথা আছে সেইবোৰ কথা তোমালোকে পঢ়ি চাব লাগিব আৰু এইখিনিতে আমি এটা কথা ক'ব বিচাৰিছোঁ যে এটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা হৈছে এক আৰু ডাঙৰ সংখ্যা ন দুটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা হৈছে দহ আৰু ডাঙৰ সংখ্যা নিৰান্নব্বৈ তেনেকৈ আমি ক্ৰমান্বয়ে মনত ৰাখিবৰ কাৰণে সহজ পদ্ধতিটো হৈছে যে এটা অংকই লিখিব পৰা আটাইতকৈ সংখ্যা এক দুটা অংকৰে লিখিব পৰা আটাইকৈ সৰু সংখ্যা দহ তিনিটা অংকৰে হ'লে এক আৰু দুটা শূন্য চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা এক আৰু তিনিটা শূন্য পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা এক আৰু চাৰিটা শূন্য আৰু ঠিক তেনেকৈ আকৌ এটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা ন দুটা অংকৰে লিখিব পৰা ডাঙৰ সংখ্যা নিৰান্নব্বৈ তিনিটা অংকৰে তিনিটা ন হ'ব চাৰিটা অংকৰে লিখিব পৰা ডাঙৰ সংখ্যা চাৰিটা ন হ'ব এনেকৈ আমি সহজ পদ্ধতিত মনত ৰাখিব পাৰোঁ তোমালোকে এইখিনি অলপ পঢ়ি চাবা এতিয়া আমি পোনে পোনে কি কৰিছোঁ অনুশীলনী ওৱান এলৈকে যাব বিচাৰিছোঁ ওৱান এত আজি আমি চাৰিটা অংক সমাধান কৰিম এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ মই তোমালোকক মাত্ৰ এটা এটা উদাহৰণ বুজাই দিম উদাহৰণ হিচাপে বুজাই দিম তোমালোকে বাকীবোৰ অংক কৰিব লাগিব তোমালোকে এতিয়া অনুশীলনী ওৱান পইণ্ট ওৱানৰ আলোচনাত ভাগ লোৱা এক নম্বৰ অংকটো দিয়া আছে যে তলৰ সংখ্যাকেইটা ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰা মই তোমালোকক ই নম্বৰ অংকটো কৰি দিব বিচাৰিছোঁ ভাৰতীয় স্থানমান তালিকাত লিখিব লাগে ভাৰতীয় পদ্ধতিৰ এতিয়া ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত লিখিব লাগিলে এই অং সংখ্যাটো আমি চাইছোঁ এই সংখ্যাটো যিটো দিয়া আছে সেই সংখ্যাটো আমি ভাৰতীয় স্থানমান তালিকাত লিখিম কিমান আছিলে চেভেন থ্ৰী নাইন কমা টুৱেণ্টি ছিক্স নাইণ্টি ফ'ৰ জিৰ' নাইন ওৱান সমাধান আমি তালিকাখন বনাওঁ প্ৰথমতে কি হ'ব একক তাৰপিছত দহক তাৰপিছত শতক হাজাৰ অযুত লাখ নিযুত আৰু কুটি হৈছেনে এতিয়া আমি ইয়াতে তালিকাত বহুৱাম প্ৰথম একটো বহুৱাই দিয়া ইয়াতে তাৰপিছত নটো দশকৰ ঘৰত আছে দশকৰ ঘৰত বহুৱাই দিলোঁ শূন্যটো শতকৰ ঘৰত আছে শতকৰ ঘৰত বহুৱালোঁ চাৰি বহুৱালোঁ তাৰপিছত ন বহোৱালোঁ ছয় বহুৱালোঁ দুই বহুৱালোঁ আৰু এই সাতশ ঊনচল্লিছটো একেলগে কুটিৰ ঘৰত বহুৱাই দিলোঁ এনেকৈ আমি বহুৱাব লাগিব তালিকাখন একক দহ একৰ পৰা কুটিলৈকে এনেকৈ বনাই ল'বা বনাই লৈ এফালৰ পৰা সোঁফালৰ পৰা বহুৱাই আহিবা আৰু একক দহ সোঁফালৰ পৰা যিহেতু বনা হয় দিয়ে সোঁফালৰ পৰা আমি বহুৱাই আহিলে আমি ধুনীয়াকৈ ইয়াতে অংশ অংকটো বা সংখ্যাটো আমি বহুৱাব পাৰিম আৰু ধুনীয়াকৈ বুজিব পাৰিম হৈছে এতিয়া দুই নম্বৰটো চোৱা দুই নম্বৰটোত কৈছে তলসংখ্যাক এটা আন্তৰ্জাতিক পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰা দুই নম্বৰৰ ইটো চোৱা ইটো যিটো ই দিয়া আছে ই নম্বৰৰ অংকটো মই তোমালোকক ইয়াতে কৰি দেখুৱাম এতিয়া এইটো আন্তৰ্জাতিক পদ্ধতি লিখিব দিছে গতিকে আন্তৰ্জাতিক পদ্ধতি তিনিটা তিনিটাকৈ এটা গোটত ভাগ কৰা হয় গতিকে এককৰ ঘৰত তিনিটা আছে একক দহক শতক হাজাৰৰ ঘৰত তিনিটা আছে হাজাৰ দহ হাজাৰ এশ হাজাৰ মিলিয়নৰ তিনিটা আছে মিলিয়ন দহ মিলিয়ন এশ মিলিয়ন আৰু বিলিয়নত এটা আছে গতিকে এতিয়া আমি বহুৱাম এই তিনিটা প্ৰথমতে এটা এইট বহুৱালো নাইন ওৱান ফাইভ ফ'ৰ ফাইভ ছিক্স ফাইভ টু আৰু ওৱান টু বিলিয়ন এতিয়া এক বিলিয়ন দুশ ছাপন্ন মিলিয়ন পাঁচশ পঞ্চল্লিছ হাজাৰ এশ আঠান্নব্বৈ হৈছে এনেকৈ আমি বহুৱাব লাগিব এতিয়া মই তোমালোকক গোটকেইটা দেখুৱাই দিছোঁ পৰ্যায়কেইটা এককৰ ঘৰত এই তিনিটা হাজাৰ ঘৰত এই তিনিটা মিলিয়নত এই তিনিটা বিলিয়নত এইটো হ'ল বাকীকেইটা তোমালোকে কৰিব পাৰিবা বাকীটা অলপ সৰু ফিগাৰত আছে তোমালোকে এইকেইটা কৰিব পাৰিবা এতিয়া আমি তিনি নম্বৰলৈকে আহিছোঁ তিনি নম্বৰৰ অংকটোত দিয়া আছে তলৰ সংখ্যাবোৰ ভাৰতীয় পদ্ধতিত উপযুক্ত স্থানত কমা দি লিখা ভাৰতীয় পদ্ধতিত আমি কি কৰোঁ প্ৰথমতে তিনিটা খোৱা তৰ পৰা প্ৰথমতে তিনিটা তাৰপিছত দুটা দুটাকৈ ভাগ কৰি আমি কমাচিন দিওঁ এতিয়া তিনি নম্বৰৰ মই তোমালোকক ই নম্বৰটো কৰি দিব বিচাৰিছোঁ ঠিক আছে ওৱান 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 তাৰপিছত টু ওৱান থ্ৰী থ্ৰী ফ'ৰ ফাইভ এতিয়া এইখিনি প্ৰথমতে পাতি লোৱা হ'ল তাৰপিছত প্ৰথমতে তিনিটা তিনিটা এৰি আমি কমাচিনটো দিম তাৰপিছত দুটা দুটাকৈ এক দুই ইয়াতে কমাই দিয়া এক দুই ইয়াতে কমাই দিয়া এয়া হৈছে ভাৰতীয় পদ্ধতিত আমি এনেকৈ কৰিব লাগিব এনেকৈ এনেকৈ কৰিলে আমাৰ পদ্ধতি যিটো আছে ভাৰতীয় পদ্ধতিত সংখ্যালিখা যিটো প্ৰণালী বা পদ্ধতি সেই পদ্ধতিটো শুদ্ধ হ'ব প্ৰথমতে তিনিটা তাৰপিছত দুটা দুটাকৈ ভাগ কৰিব লাগিব হৈছে বাকীকেইটা তোমালোকে তেনেকৈ যিকেইটা আছে ইয়াতে ইয়াত কমাতো হ'ব দুই আৰু চাৰিৰ মাজত তাৰপিছত আঠ আৰু একৰ মাজত কমা হ'ব ইয়াতে ইয়াতে কমা দিবা তাৰপিছত ইয়াত দিবা ইয়াতে ইয়াতে হ'ব ইয়াতে হ'ব ইয়াতে হ'ব আকৌ এইটোত ইয়াতে হ'ব এইখিনিত হ'ব এইখিনিত হ'ব আৰু এইটো মই তোমালোকক কৰি দিলোঁ এইবাৰ চাৰি নম্বৰটো আমি কৰিব বিচাৰিছোঁ চাৰি নম্বৰ অংকটো কৰাৰ পিছত আমাৰ আজি আলোচনা শেষ হ'ব চাৰি নম্বৰ অংকটো দিয়া হৈছে তলৰ সংখ্যা বা আন্তৰ্জাতিক পদ্ধতিত উপযুক্ত স্থানত কমাই দি লিখা এতিয়া আন্তৰ্জাতিক পদ্ধতি আকৌ তিনিটা তিনিটা গোটত ভাগ কৰিব লাগিব মই তোমালোকক শেষৰ অংকটোৱে কৰি দিব বিচাৰিছোঁ ই নম্বৰটো দুই দুই পাঁচ সাত তিনি এক আঠ আঠ দুই চাৰি দুই দুই পাঁচ সাত তিনি এক আঠ আঠ দুই চাৰি প্ৰথমতে এইটো কি কৰিব লাগিব আমি পাতি ল'ব লাগিব দুই দুই পাঁচ সাত তিনি এক আঠ আঠ দুই চাৰি তিনিটা তিনিটা গোটাত ভাগ কৰা এক দুই তিনি ইয়াতে ভাগ ভাগ কৰি আমি কমা দিছোঁ এক দুই তিনি ইয়াতে কমাটো দিয়া এক দুই তিনি ইয়াতে কমা দিয়া এটা আমাৰ আন্তৰ্জাতিক পদ্ধতিত প্ৰকাশ হৈ গ'ল মৰ্ম ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় আজি এই পাঠটোৰ আলোচনাৰ জৰিয়তে বহুখিনি উপকৃত হৈছে ইয়াৰ পিছত আমি একাধিক ক্ৰমে পাঁচ নম্বৰৰ পৰা আকৌ এই অনুশীলনীটোৰ ন নম্বৰলৈকে অংকবোৰ কৰি দিম তোমালোকে তেতিয়ালৈকে সংযুক্ত হৈ থাকিবা আৰু লগৰ বন্ধু বান্ধৱীকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা সকলোকে শুভেচ্ছা জনাইছোঁ ভালদৰে পঢ়া শুনা কৰি থাকিবা ধন্যবাদ